বিহু অসমীয়াৰ স্বাভিমান, এই স্বাভিমানক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ আপোনালোক গৈ আছে, বিশ্ব ৰেকৰ্ডৰ বাবে সাজু হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগত আপোনালোকে বিহু প্ৰদৰ্শন কৰিব, কি ক'ব? আজি আমাৰ এটা সৌভাগ্যৰ দিন, আমি বিশ্ব ৰেকৰ্ড কৰিবলৈ গৈ আছোঁ যি অসমীয়াৰ বাপতিসাহন বিহু, ৰঙালী বিহুটি। আজি সৰু সজাই ষ্টেডিয়ামত আমাৰ 11,000 বিহুৱতীয়ে আজি আমি তাত পৰিৱেশন কৰিম 14 এপ্ৰিল তাৰিখে। গতিকে আমি শোণিতপুৰ জিলাৰ বালিপৰাৰ পৰা আমি 100 গৰাকী বিহুৱা বিহুৱতীয়ে ইয়াত প্ৰশিক্ষণ লৈ আছোঁ। ইতিমধ্যে আমাৰ 5 দিন হৈছে আজি, গতিকে আৰু ইয়াত 2 দিনমান কৰিম। তাৰপিছত 2 তাৰিখে আমি তেজপুৰ চাৰ্চফিল্ডত কৰিম। গতিকে তাৰপিছত আমি 8 তাৰিখে গুৱাহাটীলৈ ৰাওনা কৰিম। গতিকে এই বিহুত আমি মানে আমি নিজে অংশগ্ৰহণ কৰিবলৈ পাই খুব উৎফুল্লিত হৈছোঁ আৰু গোটেই অসমবাসী উৎফুল্লিত হৈছে। তাৰ লগতে আমি যিহেতু এনেকুৱা এটা বিশ্ববাসীৰ মাজত আমি এটা বিহুক আমি প্ৰতিষ্ঠা কৰিবলৈ গৈ আছোঁ, গতিকে সেই প্ৰতিষ্ঠাত আমি নিজে অংশগ্ৰহণ কৰিবলৈ পাই খুব আনন্দিত হৈছোঁ, গৌৰৱান্বিত আমি নিজে এজন বিহুৱা বুলি ক'বলৈ। থেংক ইউ। গিনিজ বুকৰ ৱৰ্ল্ড ৰেকৰ্ড কৰিব গৈ আছে আমাৰ অসম চৰকাৰৰ সহায় সহযোগত উদ্যোগত, এই তাৰ এটা অংশ হ'ব পাই আমি উৎফুল্লিত হৈছোঁ। আমিতো চোতালে বা বাকৰিয়ে বা মঞ্চতে আমি বহুত বিহু মাৰিলোঁ, বহাগৰ বিহুৰ এই বিহুৱাখিনিক মানুহে চিনি পোৱা নাছিলে, কিন্তু আজি অসম চৰকাৰৰ উদ্যোগত এই বিহুৱাখিনিক আজি বিশ্ব দৰবাৰত উপস্থাপন কৰিবলৈ যিটো চেষ্টা কৰিছে, আমি এই সুযোগতে আমি চৰকাৰকো ধন্যবাদ জনাইছোঁ। কাৰণ আমাৰ বিহুৱাখিনিৰ পৰাও যে এটা ৰেকৰ্ড হ'ব পাৰে আজি এই মুহূৰ্তত আমি অনুভৱ কৰিছোঁ, আৰু তাৰে অংশগ্ৰহণ কৰিব পাই আমি ইমান ৰ'দতো যদি 8 ঘণ্টা বা 6 ঘণ্টা ইয়াত প্ৰেক্টিচ কৰি আছোঁ যদিও গাত এইটো কাৰণে লগা নাই, আমি বিহুৱা বুলি এতিয়াহে চিনাকি পাইছোঁ। আৰু এই বিহুৱাৰ পৰিচয়টো লৈ কিনে আমি যেতিয়া সৰু সজাইত আমি একত্ৰিত হ'ম 11,000 বিহুৱাৰ মাজত, তেতিয়া আমি সেই তাৰ এটা ফুলৰ কলিৰ নিচিনা এখন বাগিচাত নিজকে কিমান আমি কিমান গৌৰৱ অনুভৱ কৰিম, সেই অনুভৱটো লৈ কিনে আজি ইয়াত আমি একত্ৰিত হৈ আছোঁ। আৰু আমি বালিপৰাৰ হৈ কিনে তাত যি সহযোগ কৰিম, আমি বালিপৰাবাসীৰ বাবেও এটা গৌৰৱ হৈ কিনে আমি ইয়াত উভতি আহিব পাৰিম বুলি আমি আশা ৰাখিছোঁ। আৰু আমাৰ লগত যিসকল সহযোগী বা আমাক গুৰু হিচাপে যিজনে আমাক ইয়াত প্ৰশিক্ষণ দিছে, আমি তেওঁকো ধন্যবাদ জনাইছোঁ, অসম চৰকাৰকো ধন্যবাদ জনাইছোঁ, আৰু এই শিল্পীসকলক এইখন গৌৰৱৰ সুবিধা দিয়াৰ বাবে, আৰু আপোনালোকে যি ধৰণে প্ৰচাৰ কৰি আমাক ইয়াত আগুৱাই নিয়াত সহায় সহযোগ কৰিছে, সকলোকে ওচৰত আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।